চৰাই মাতেৰে পূৰ্ণ এটা ৰাতিপুৱা। ফুৰি মেলি ঘৰ আহি পাই গ'লোঁ কাৰ্বি আংলঙৰ ঘৰখন। অকণমান দেখাইছোঁ ঘৰ আহি, এখন বাগান আমাৰ, টি গাৰ্ডেন। আমবোৰ অলপ ডাঙৰ হ'ল চক নাথাকোঁতে। ঘৰত ভাতো নাই, তো পিছফালখনৰ অৱস্থা নাই, পাতেৰে চব চাফা কৰিব লাগিব। তিনি চাৰিদিনমানতো নাছিলোঁ। সদায় দেখি থকা মোৰ পিছফালখন, ময়ে দেখা নাই অলপ দিন। এইডাল ফুলি একদম তল পালেহি, মানুহ নথকাত মোৰ গছৰ অৱস্থা চব। এজোপা মই পানী দিয়া নাই, কেনেকুৱা মচন্দৰি গৈ অৱস্থা কি হ'ল, পাতেৰে পূৰ্ণ গোটেইখন হালত বেয়া, পূৰা কাম আৰু কাম আৰু কাম আৰু। এতিয়া বিহু বুলি বহুত খোৱা হ'ল উল্টা পুল্টা, তই যাওঁ কচু বুটলিবলৈ কটাৰী লৈ, চাওঁ বাৰীত কি কি পাওঁ কচু আনন্দে বলক। পাছত বিহু কেনেকুৱা গ'ল বাৰু সকলোৰে, ঈদ বিহু ইমান গৰম পৰিয়ে গ'ল ন। বিলাহী ছিঙিবলৈও চিন্তা হৈছে, এনেকা ৰ'দ বুজিছেনে, দুদিনমান মই নাথাকোঁতে গোটেই অৱস্থা বেয়া হৈ গ'ল গছবিলাকৰ। পলিথিন ৰৈছোঁ ৰ'ব, অলপমান এনেকুৱা খাব মন গৈছে, চেঞ্জ কৰি দিয়ক দেই খোৱাবোৰ, মাছ মাংস বাদ দি অলপ টেঙা তৰকাৰী খাওক, সাধাৰণ খাওক, মই আজি কি কি বনাম চাব হা। গৈ আছোঁ, কোনফালে গৈ আছোঁ বাৰু, ডাউনলৈ নামিলোঁ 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 একদম তলতে, ভেকুৰী তিতা খাব লাগিব, এতিয়া ৰোজা শেষ হ'ল ন, তিতা খাব লাগিব ন। একদম আহি গ'লোঁ ডাউনটোত, কোনফালে যাব হা, বেক কেমেৰা কৰিলোঁ, কচু কচু কচু, ইমান কচু চৌপা, সেউজীয়া সেউজীয়া সেউজীয়া, চাওক না কি ধুনীয়া লাগিছে, চৰাই মাত, সেউজীয়া পৰিৱেশ, হয়নে? কচু দেখিছে, মই বুটলি লওঁ হা, অলপ ক'লা কচুবোৰ লওঁ ন, বগাবিলাক নলওঁ, ঢেৰ কচু আছে, বুটলি লওঁ হা, বুটলিলোঁ চক, চৰাই মাত, কুলিৰ মাত ন। সুধিলোঁ অকণমান দেই, মাংস পোলাও অতিৰিক্ত ৰিফাইনত ভজা নাস্তা চব বাদ দিয়ক, অলপ হেল্ডি খাওক, অলপ গৰম পানী তিয়াই দিছোঁ আজি, কাৰণ বৰষুণ দিছিলে অলপ খজুৱাব পাৰে, তো বৌল এটাতে তিয়াই থৈছোঁ চব, এইখিনি ইমানখিনি দি দিম। নহৰু ল'লোঁ, অলপ থেতালি লওঁ, অকণমান অইল দিলোঁ, নহৰু খুলি দিলোঁ, শুকান জলকীয়া, আজি টেষ্টটো বেলেগ, হালধি অলপ দিলোঁ, নিমখ অলপ দিলোঁ, ইমানখিনি বিলাহী অলপ চেপিয়ে দিছোঁ, বহুত টেঙা হ'ব, পুৰা টেঙা খাবলৈ মন যোৱা নাই নে সকলোৰে, সস্তা কওকচোন। কালাৰফুল চব্জি, অকণমান দাইল আৰু মোৰ কচুৰ ভাজি, একদম শেষত দেখাম, ঠিক আছে, ঢাকনি মাৰি থওঁ, এতিয়া পানী নিদিওঁ আৰু একদম শুকান ভাজি।
অলপ কমাই দিলোঁ। কচুৰ ভাজিখিনি তেলো বেছি নাই দিয়া দেই, অলপ হেলদি বনাইছোঁ ন, তো খাম নিচিনা লাগিছেনে বাৰু।